আমি যিখিনি ডকুমেণ্টছ প্ৰিলিমিনাৰীভাৱে আমি কালেক্ট কৰিব লাগে আমি কৰিছোঁ আৰু আয়োগকেইজনক মই ব্ৰিফ কৰি দিলোঁ কি কৰিব লাগে আৰু ছিনিয়ৰ অফিচাৰ আহিছিলে আমাৰ এডিশ্যনেল এছ পি চি আই সকলো আছে আমি তেওঁলোকক বুজাই দিছোঁ কেনেকৈ আমি আগবাঢ়ি যাম জুনমণি সন্দৰ্ভত কিছু তথ্য প্ৰমাণ পোৱা গৈছে এতিয়া আমি তদন্ত ক্ষেত্ৰত এইবোৰ আৰু বিতংভাৱে ক'ব বিচৰা নাই ইষ্টমজো অসমক লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে ন'টিফিকেশ্যনৰ বাবে বেল আইকনটো ক্লিক কৰিব